বন্ধু বান্ধৱীসকল, জ্যোতিকা মিক্স ৰেডি চেনেলটোলৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। মই আজি এগৰাকী ব্যক্তিৰ অনুৰোধ মৰ্মে মোক আজি ধৰণে দেখা পাইছে। তেখেতৰ অনুৰোধ আছিল মই এটি ভক্তিমূলক গীত মাজে মাজে গাব লাগে। আৰু আজি এটা বিশেষ দিন, ভাদ মাহৰ পবিত্ৰ দিন, মহাপুৰুষজনৰ আজি তিথি। তেখেতৰ এই দিন অনুৰোধটো আজিৰ দিনটোত মই পালন কৰোঁ, মানে তেওঁৰ অনুৰোধটো ৰক্ষা কৰিবলৈ খুবেই ভাল পাম। আজিৰ দিনটো অতি সুন্দৰ। এতিয়া মই অকণমান চেষ্টা কৰিম এটি হেমন্তৰ অৰ্থাৎ গজমোৰা চেনেলৰ গজমোৰা তেখেতৰ এটি অনুৰোধ আছিল, বাইদেউ আপুনি ভক্তিমূলক গীত মাজে মাজে গাবচোন। আজি বিশেষ এটি দিন, ভাদ মাহৰ পবিত্ৰ দিন, আজি গুৰুজনাৰ গীত গাবলৈ ভয় লাগে যিহেতু মই বৰগীত বা তেনে গীতৰ লগত জড়িত নহয়। তথাপি অনুৰোধ ৰক্ষা কৰি অকণমান গাবলৈ চেষ্টাহে কৰিছোঁ। ভুল ত্ৰুটি হ'লে আগতেই মাৰ্জনা বিচাৰিছোঁ। আপোনালোকে যদি ভুল ত্ৰুটি হয় তেনেহ'লে ক্ষমা কৰি দিব, আৰু যদি ভুল হৈছে আঙুলিয়াই দি শিকাই দিব, ঠিক আছে? এতিয়া ভিডিঅ'টোৰ মাজত জীব
দুহদাই ধৰিছে সকলোৱে যেন মাৰ্জনা কৰি দিয়ে আজি হেমন্ত তোমাৰ অনুৰোধ ৰক্ষা কৰি মই অকণমান বৰগীত গাবলৈ চেষ্টা কৰিলোঁ গীত গাবলৈ বাঁহী তাল যথেষ্ট প্ৰয়োজন নহ'লে বেসুৰা হয় তথাপিও অনুৰোধ ৰক্ষা কৰিলোঁ ইমান সময় মোৰ জনাই নজনাই গীতটো শুনি থকাৰ বাবে সকলোকে আন্তৰিক ধন্যবাদ জনালোঁ লগতে এই গজমুৰা অৰ্থাৎ হেমন্তৰ চেনেলটো যাতে বহুদূৰ আগবাঢ়ি যায় তাৰে কামনা কৰিছোঁ আজিলৈ আহোঁ পুনৰ অহাৰ প্ৰতিশ্ৰুতিৰে মই জ্যোতিকা আপোনালোকৰ পৰা বিদায় লৈছোঁ নমস্কাৰ